নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এছামিছ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, আজি হ'ল 7 নৱেম্বৰ বৃহস্পতিবাৰ। আজি সমগ্ৰ অসমবাসীৰ বাবে ওলাই আহিছে 3টাকৈ ডাঙৰ খবৰ। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিবলৈ পাইছে, ইতিমধ্যে সমগ্ৰ অসমবাসীৰ বাবে ওলাই আহিছে 3টাকৈ ডাঙৰ খবৰ। এই 3টাৰ ভিতৰত প্ৰথমটো নহয়, দ্বিতীয়টো নহয়, তৃতীয়টো কিন্তু আপোনাৰ জীৱনত প্ৰভাৱ পৰিব। যদি আপুনি এজন অসমীয়া হয় বা অসমৰ স্থায়ী বাসিন্দা হয়, তেনেহ'লে আজিৰ এই ভিডিঅ'টো একেবাৰে প্ৰথমৰ পৰা শেষলৈ চোৱাটো আপোনাৰ একান্ত জৰুৰী। আৰু আজিৰ এই ভিডিঅ'টো যথেষ্ট পৰিমাণে শ্বেয়াৰ কৰাটো আপোনাৰ নৈতিকতাত পৰে, কিয়নো আপোনালোকৰ এটা এটা শ্বেয়াৰে আন দুজন মানুহৰ উপকাৰ হ'ব বা আন দুজন মানুহে জানিব পাৰিব। বন্ধুসকল, বলক আমি জানি লওঁ কি 3টা ডাঙৰ খবৰ ওলাই আহিছে সমগ্ৰ অসমবাসীৰ বাবে। আৰু বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি আপুনি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই, প্লিজ এটা লাইক কৰি দিয়ক, কিয়নো আপোনালোকৰ এটা এটা লাইকে মোক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনসমূহ সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, প্ৰথম খবৰটোৱে হৈছে বেংকৰ একাউণ্টক লৈ। যদি আপোনালোকৰ ভাৰতবৰ্ষৰ কোনোবা এখন বেংকত একাউণ্ট আছে, সেইটো প্ৰাইভেট বেংক হওক বা অথবা চৰকাৰী বেংক হওক, যিকোনো বেংকত যদি আপোনাৰ এটা একাউণ্ট আছে, তেনেহ'লে আপোনালোকৰ বাবে, কিয়নো পাছবুকত ষ্টাম্প মৰা আৰম্ভ, বেংকত সৰ্বোচ্চ 1,00,000 টকাৰহে গেৰাণ্টি। আপুনি বেংকত যিমানে টকা নথওক কিয়, আপোনাক মাত্ৰ 1,00,000 টকাহে ঘূৰাই দিবলৈ বাধ্য থাকিব চৰকাৰী বেংক বা বেচৰকাৰী বেংক প্ৰতিষ্ঠানসমূহে। চাওক ইয়াতে কি কোৱা হৈছে, আপোনালোকে ভালদৰে অলপ মন কৰিব। একোটা ভাৰতীয় বেংক দেউলীয়া হ'লে তাৰ একোজন গ্ৰাহকে মুঠ জমাৰ 1,00,000 টকালৈকেহে ঘূৰাই পোৱাৰ গেৰাণ্টি আছে। আৰু এই HDFC বেংকে এই ঘোষণা এতিয়া পাছবুকত ষ্টাম্প মাৰি দিবলৈ আৰম্ভ কৰি দিছে। ইতিমধ্যে আপোনালোকে ইয়াতে স্ক্ৰীণত নিশ্চয় দেখিবলৈ পাইছে, এইটো ষ্টাম্প মাৰি দিছে HDFC বেংকৰ তৰফৰ পৰা। চাওক ইয়াতে আৰু কি কোৱা হৈছে, বেংকটোত এই সন্দৰ্ভত এজন গ্ৰাহকে প্ৰশ্ন কৰাত তেওঁলোকে জনাইছে যে ভাৰতীয় ৰিজাৰ্ভ বেংকৰ নিৰ্দেশনা অনুসৰি এই কাম কৰা হৈছে। কোৱা হৈছে যে বেংক দেৱলীয়া হ'লে বা বৃহৎ পৰিমাণৰ ঠগবাজি ঘটিলে বেংকে গ্ৰাহকক 1,00,000 টকালৈহে ঘূৰাই দিবলৈ দায়বদ্ধ থাকিব। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিবলৈ পাইছে, ডেপজিট ইঞ্চুৰেঞ্চ এণ্ড ক্ৰেডিট গেৰাণ্টি কৰ্পৰেশ্যনত থকা বীমাৰ জৰিয়তে বেংকে এই ধন ঘূৰাই দিব গ্ৰাহকসকলক। সেয়েহে আপোনালোকে এতিয়াৰ পৰা বেংকত টকা জমা থ'বলৈ যাওঁতেও অলপ হ'লেও সাৱধান হ'ব, অলপ অলপ ভাবি চিন্তি টকা জমা থ'ব, যাতে বেছিকৈ টকা বেংকত জমা নথয়, নহ'লে কিন্তু আপোনাৰ টকা গৰবাদ হৈ যাব পাৰে। আৰু বন্ধুসকল, আপোনালোকৰ কোনটো বেংকত একাউণ্ট আছে, আপোনালোকে সকলোৱে কমেণ্ট কৰি জনাই দিয়ক, যাতে আপোনালোকৰ বেংকৰ কিবা ইনফৰ্মেশ্যন অহাৰ লগে লগে আপোনালোকক জনাই দিব পাৰোঁ। তাৰপিছত 2 নম্বৰটোৱে হ'ল, ডিটেনশ্যন কেম্পত বন্দী হৈ থকা 56গৰাকী বিদেশীক মুকলি কৰি দিব চৰকাৰে। আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব, চাওক কি কোৱা হৈছে। ৰাজ্যৰ ডিটেনশ্যন কেম্পত বিগত 3 বছৰ ধৰি বন্দী হৈ থকা 56গৰাকী বিদেশীক মুকলি কৰি দিয়াৰ বাবে অসম আৰক্ষীয়ে নিৰ্দেশ লাভ কৰিছে বুলি মঙলবাৰে উল্লেখ কৰে। জানিব পৰা মতে, ডিটেনশ্যন কেম্পৰ পৰা মুকলি কৰি দিবলৈ কোৱা বিদেশী লোককেইগৰাকী পূৰ্বে অসমৰ বিভিন্ন 11খন জিলাত বসবাস কৰিছিল। ইতিমধ্যে নিৰ্দিষ্ট জিলাকেইখনৰ আৰক্ষী অধীক্ষকসকলক প্ৰয়োজনীয় নিৰ্দেশনাৱলী সম্পূৰ্ণ কৰিবলৈ কোৱা হৈছে। মুকলি কৰি দিবলগীয়া বন্দীসকলৰ পৰিচয়ৰ লগতে তেওঁলোকৰ হৈ নিশ্চয়তা প্ৰদান কৰিবলগীয়া লোকসকলৰ পৰিচয় ভালদৰে পৰীক্ষা কৰা হৈছে। চলিত বৰ্ষৰ 3 মাহত উচ্চতম ন্যায়ালয়ে ডিটেনশ্যন কেম্পত 3 বছৰতকৈ অধিক সময় কটোৱা লোকসকলৰ বায়োমেট্ৰিক তথ্য সংৰক্ষণ কৰি ৰাখি মুকলি কৰি দিবলৈ নিৰ্দেশ দিছিল। উচ্চতম ন্যায়ালয়ে মুকলি কৰি দিবলগীয়া বিদেশী লোকসকলক মুকলি কৰি দিয়াৰ পাছত ক'ত থাকিব সেই সম্পৰ্কত তথ্য জমা দিবলৈ নিৰ্দেশ দিয়া হৈছিল। বন্ধুসকল, এতিয়া হ'ল 3 নম্বৰটো। এই 3 নম্বৰটো প্ৰতিজন অসমীয়াৰ জনাটো দৰকাৰ, কিয়নো এইটো হ'ল আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়। চাওক, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব, 3 কোটি অসমীয়াৰ NRCৰ স্পৰ্শকাতৰ তথ্যবোৰ কিমান সুৰক্ষিত, আপোনালোকে যিখিনি তথ্য NRCত দিছিলে বা জমা কৰিছিলে সেইখিনি কিমান সুৰক্ষিত হৈ আছে, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। NRC প্ৰক্ৰিয়াত অসমৰ লোকে দাখিল কৰা তেওঁলোকৰ স্পৰ্শকাতৰ তথ্যবোৰ কিমান সুৰক্ষিত হৈ আছে চৰকাৰৰ হাতত, নাগৰিকসকলৰ মাটিৰ কাগজ পত্ৰ, বেংকৰ একাউণ্ট, ৰেচন কাৰ্ড, জীৱন বীমা আদিৰ দৰে গুৰুত্বপূৰ্ণ আৰু স্পৰ্শকাতৰ নথিবোৰ সন্দৰ্ভত চৰম দায়িত্বহীনতাৰ এটা ঘটনা পোহৰলৈ আহিছে। চৰকাৰে চূড়ান্ত NRCৰ ৱেবছাইটটো এমাজন ৱেব ছাৰ্ভিচ AWSত ৰখা বুলি জানিব পৰা গৈছে। এমাজন এটা আমেৰিকান কোম্পানী আৰু ইয়াৰ ৱেব ছাৰ্ভিচৰ অধীনত ভাৰতত 3টা ডাটা চেণ্টাৰ আছে। নিৰাপত্তাৰ দেখি দি ভাৰতীয় নাগৰিকৰ গুৰুত্বপূৰ্ণ আৰু স্পৰ্শকাতৰ তথ্য বিদেশী কোম্পানী এটাৰ হাতত থকাটো কিমান গ্ৰহণযোগ্য, সেয়া প্ৰশ্নৰ বিষয় হৈছে। ইয়াৰ পূৰ্বে NRCয়ে খচৰা NRCৰ তথ্য ভাৰত চৰকাৰৰ ইলেক্ট্ৰনিক্স এণ্ড ইনফৰ্মেশ্যন টেকনলজি মন্ত্ৰালয়ৰ অধীনত
NIC National Information Centerক NIC.in ডমেইন ৰখা হৈছিল। NIC যিটো অত্যাধুনিক ক্লাউড ছাৰ্ভিচ ব্যৱস্থাযুক্ত আৰু ঘাইকৈ নিৰ্ধাৰিত অৰ্হতাযুক্ত চৰকাৰী প্ৰতিষ্ঠানৰ তথ্য ৰখাতহে ব্যৱহাৰ হয়। ইয়াৰ বিপৰীতে এমাজনৰ আছে বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ ক্লাউড ছাৰ্ভিচ। এখন দেশৰ নাগৰিকসকলৰ গুৰুত্বপূৰ্ণ তথ্য আন দেশৰ কোম্পানীৰ ছাৰ্ভাৰত ৰখাৰ অৰ্থ উক্ত তথ্যবোৰ সেই কোম্পানীৰ হাতত ৰখা। এই সন্দৰ্ভত নাম প্ৰকাশত অনিচ্ছ গুৱাহাটীৰ এজন বাসিন্দাৰ মন্তব্য গুৰুত্বপূৰ্ণ। প্ৰক্ৰিয়াটোত চৰকাৰে নাগৰিকসকলক গুৰুত্বপূৰ্ণ তথ্যবোৰ দাখিল কৰিবলৈ ক'লে যিবোৰৰ দ্বাৰা তেওঁলোকৰ নাগৰিকত্ব প্ৰমাণ হয়। আমি সেইবোৰ চৰকাৰৰ হাতত দিলোঁ, কিন্তু আমি দিয়া তথ্যবোৰ অতি স্পৰ্শকাতৰ আৰু গুৰুত্বপূৰ্ণ। বেংকৰ ডিটেইলছ, একাউণ্ট নাম্বাৰ, মাটিৰ কাগজ আদি, কিন্তু তথ্যবোৰ সুৰক্ষিত বুলি বা কিবা নিশ্চয়তা আছেনে? চাওক ইয়াতে কি কোৱা হৈছে। আৰু লগতে তেওঁ কয়, মোৰ তথ্যবোৰ কিমান সুৰক্ষিত আছেনে নাই এই কথাটো জানিবলৈ প্ৰশ্ন কৰিবলৈ মোৰ অধিকাৰ আছে। নতুন দিল্লীস্থিত এজন ডেটা বিশেষজ্ঞ ৰাহুল শৰ্মাই এই বিষয়টোত উদ্বিগ্নতা প্ৰকাশ কৰিছে। অৱশ্যে উদ্বিগ্নতা প্ৰকাশ কৰি তেওঁ কয়, এমাজন হোষ্ট কৰা মানে এইটো নহয় তেওঁলোকৰ তথ্যবোৰ পাই আছে। তেওঁলোকে এইবোৰ পাব পাৰে বা নাপাব পাৰে, এই নিৰ্ভৰ কৰিব চৰকাৰে এমাজন ৱেব ছাৰ্ভিচৰ সৈতে কেনেকুৱা চুক্তি কৰিছে তাৰ ওপৰত। জানিব পৰা গৈছে যে ভাৰত চৰকাৰৰ মোৰ 30টা সৰু সৰু ডাটা চেণ্টাৰ আছে। বৃহৎকেইটা ক্ৰমে দিল্লী, পুনে আৰু হায়দৰাবাদত আছে।